Hey guys, welcome to my YouTube channel and new vlog. So, today I am going to short film. I am going to go to the video. Yes, I am. Guys, Borukhun dia sahe dukaane allah humi zero thora kuto bhot zero ni logo mane rokhu gaye tad gaye bilay hongela rokhu gaye Borukhun dia sahe. To logor ke dhaman wahi bua sahe so wahi log. Aru next jam kot location sabole bo kot kot shoot kolo. To hai. To bolo zero thora kuto log paya sahe. To guys, Borukhun dia sahe dukaane allah humi rokhi so. To rokhi so dikya Borukhun ei bola dikya. Location le jam mane job short film bana humi kosuno. Bye. I am going to go to the destination. I'm going to go to the house. Boy, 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 boy.
কোনটি আছে তো শর্ট ফিল্ম বনাই আছো ন, সেইটোৱে শ্বুট ল'ব পৰা নাই, তো ল'ম অলপ পাছত এটা হ'ব বেছি টাইম নাই আৰু। বৰষুণ দি আছে মানে পুৰা বৰষুণ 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 বৰষুণ, সেইটো কাৰণে ৰখি আছো ইয়াতে, কি কৰি বাৰু, এয়াই জীৱন, এয়াই জীৱন। তো গাইজ আমি বাগানে মাজে মাজে গৈ আছো, শ্বুট ফিল্ম আধা আধি মানে 70% কমপ্লিট হৈ গ'ল, তো আৰু অলপ আছে শ্বুটিং ল'ম, কিন্তু এইটো মানে পাৰ্ট ওৱান হে, পাৰ্ট টু আহিব, তো একে মানে ফিনিচিং দি নিদিওঁ মানে, তো পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী তেনেকৈ আহি থাকিব, সপ্তাহত এটা এটা ভিডিঅ' নাই তো তিনি দম মই মোৰ এটা ভিডিঅ', যদি স্কুল খোলেতো সপ্তাহ মতে বনাব লাগিব, দেওবাৰে ছুটি পাম ন, সেইটো সেইবিলাকে দেওবাৰে ছুটি পাব, তো দেওবাৰে দেওবাৰে বনাম, তো এনেকৈতো ব্লগটো আহি থাকিব ৰেগুলাৰ, নহ'লে এদিনৰ পিছত এদিনতো ব্লগটো আহি থাকিব মোৰ ভাগৰ, তো আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব, আপোনাৰ আমাক ছাপৰ্ট কৰিব চবকে, তো সেইটোৱে কথা, তো ছাপৰ্ট কৰিব, জয় আই অসম, তো আজিলৈ বাই বাই, লগ পাই আছোঁ নেক্সট ব্লগত, আৰু শ্বৰ্ট ফিল্মখন ক'ত আপলোড দিম মই আপোনালোকক, ইনষ্টাগ্ৰামত মোক ফ'ল' কৰি ল'ব, ইনষ্টাগ্ৰামত অনন্ত নামৰূপ বুলি আছে, ইনষ্টাগ্ৰামত ফ'ল' কৰিলে গম পাই যাব শ্বৰ্ট ফিল্মৰ ক'ত আপলোড দিম মানে, নহয়তো নেক্সট ব্লগত জনাই দিম আপোনালোকক, একো নাই, তো আজিলৈ টাটা, বাই বাই, লগ পাইছোঁ নেক্সট ভিডিঅ'ত, বুম।